হয়, মই বৰ্তমান উপস্থিত আছোঁ চৰাইদেউ জিলাৰ চাৰিমুঠীয়া কোঁৱৰ গাঁৱত। আৰু দেখিবলৈ পোৱা গৈছে যে এই গাঁৱৰ যিসকল লোক আৰু সেই লোকসকলে জীয়াতো ভুগিবলগীয়া হৈছে, যিহেতু তেওঁলোকৰ যিটো যাতায়াতৰ বাবে পথ আছে সেই পথটোৰ অৱস্থা বহুত বেয়া। দেখিছে আপোনালোকে বিধ্বস্ত পথেৰে তেওঁলোকে অহা যোৱা কৰিব লাগে আৰু বহুদিন ধৰি তেওঁলোকে বিভিন্ন জনপ্ৰতিনিধিক, বহুকেইজন জনপ্ৰতিনিধিক তেওঁলোকে জনাইছে যদিও আজি পৰ্যন্ত কিন্তু এই পথটো ব্যৱস্থা সুব্যৱস্থা কৰি নিদিলে, যাৰ বাবে তেওঁলোকে জীয়াতো ভুগিছে। আৰু এইদৰে তেওঁলোকে আজি ৰাজপথলৈ ওলাই আহিছে, যিহেতু এই পথটো মেৰামতিৰ বাবে তেওঁলোকে বহুবাৰ আবেদন নিবেদন কৰিছে। মাহমৰা সমষ্টিৰ বিধায়ক যোগেন মোহন দেৱকো তেওঁলোকে বহুবাৰ জনাইছে, কিন্তু তাৰ পাছতো কিন্তু আজি পৰ্যন্ত এই পথটো নিৰ্মাণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। ইয়াৰ স্থানীয় মহিলাসকলে আমি জানিম কি ক'ব। নমস্কাৰ, এইটো ক'ব বিচাৰিছোঁ যে আমাৰ 1 নং চাৰিমুঠীয়া কোঁৱৰ গাঁৱত ৰাস্তাটো আজি কমেও 15-20 বছৰৰ পৰাই মানে এইটো জৰাজীৰ্ণ অৱস্থাতেই মানে আমি হেৰি সন্মুখীন হৈ আছোঁ। ইমান চৰকাৰ গ'ল, চৰকাৰক ইমান আমি অনুমতি জনাইছোঁ, আবেদন দিছোঁ, মানে প্ৰতিটো মানে বিহুত হয় উকা দিনাখনো গৈ মন্ত্ৰী ঘৰত আমি প্ৰৱেশ কৰি তেওঁক আমি অনুৰোধ কৰিছোঁগৈ যে ৰাস্তাটো আমাক ভাল কৰি দিব লাগে। কোনো আজিলৈকে কোনো এখন চৰকাৰে মানে এইটো কথা মাননে হেৰি নকৰিলে, কাণসাৰ নিদিলে। এইখন চৰকাৰৰ দিনতো মানে আমি কিমান মানে কাকুতি মিনতি কৰিছোঁ, অথচ মানে কোনো এদিন কোনো এজন মানে বিধায়ক আজি ভোটৰ কেন্দ্ৰটো এইডোখৰত আছে, কিন্তু কোনো এজন বিধায়ক ইয়ালৈ মানে ৰাস্তাটো বেয়াৰ কাৰণে তেওঁলোকে সেই তাক পৰা মাজ বাটৰ পৰাই ওলাই গুচি যায়গৈ। কিন্তু আমাৰ এইডোখৰ ৰাস্তালৈ আজিলৈকে কোনো এজন বিধায়ক মানে আমাৰ এইটো ৰাস্তাত আহি পোৱা নাই। সেইকাৰণে আমি এইটোৱে অনুৰোধ কৰিছোঁ যে এই ৰাস্তাটো যেতিয়া জৰাজীৰ্ণ অৱস্থাৰ পৰা যদি আমাৰ ৰাস্তাটো অলপমান যদি ভাল কৰি দিয়ে, সুব্যৱস্থা। আজিকালি ল'ৰা স্কুললৈ যাবলৈ কষ্ট হয়, কিমান 1 কিলোমিটাৰ 2 কিলোমিটাৰ ল'ৰাক মাক বাপেকে টোপোলাত ল'ৰাক কোচত লৈ মানে স্কুলত থৈ আহিবলগীয়া হয়, ইমান মানে এটা অৱস্থা। এইটো হৈছে ভোটৰ কেন্দ্ৰ, ভোটৰ কেন্দ্ৰলৈ ল'ৰা কিমান হাই হাই কৰি পিনে ল'ৰা ছোৱালী কিমান কষ্টত যাব লাগে, হে সেইটো মানে চিন্তা কৰা নাই। মানে অকল ভোটৰ কেন্দ্ৰ ভোট যেতিয়া ভোট বিচাৰি অকল মাত্ৰ মানে যেতিয়া নিৰ্বাচনৰ সময় হ'ব তেতিয়া ক'ব কি ৰাস্তাটো দিম, আপোনালোকে ভোট দিয়ক, ৰাস্তাটো দিম ভোট দিয়ক। সেইকাৰণে এতিয়া আমি এইটোৱে চিন্তা কৰিছোঁ যে আমাৰ এতিয়া গাঁওখনৰ এইখিনি মানুহে চিন্তা কৰিছোঁ যে যেতিয়া যোনটো চৰকাৰে ইয়াত মানে ভোট বিচাৰি আহিব, আগে ৰাস্তাটো প্ৰথম আগে ৰাস্তাটো দিব লাগিব, তাৰপিছতহে আমি ভোট দিম। হয়, তেওঁলোকৰ দাবী হৈছে যে পথটো আগে নিৰ্মাণ কৰক, তাৰপাছত ভোট বিচাৰি আহক। আৰু এইদৰে তেওঁলোকে জনপ্ৰতিনিধিক তেওঁলোকে বহুবাৰ আহ্বান জনাইছে, তাৰপিছতো কিন্তু এই পথটো নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। যিহেতু তেওঁলোকে জনাইছে যে কণ কণ ছাত্ৰ ছাত্ৰীসকলে এই পথেৰে অহা যোৱা কৰিব লাগে, মাক দেউতাকে বুকুচা তুলি তেওঁলোকক নিবলগীয়া হয় এই পথেৰে, আৰু যাৰ বাবে জীয়াতো ভুগিবলগীয়া হৈছে কণ কণ ছাত্ৰ ছাত্ৰী তথা গাঁৱৰ লোকসকল। প্ৰায় 1500 লোক ইয়াত বসবাস কৰে বুলি তেওঁলোকে জানিবলৈ দিছে, 60টা পৰিয়াল আছে। কিন্তু এই পথটো বহু বছৰ ধৰি এনেদৰেই আছে, কিন্তু কোনো এখন চৰকাৰে এই পথটো নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। আৰু এই মহিলা সমিতিৰ পৰা জানিম কি ক'ব। এতিয়া আমাৰ এই চাৰিমুঠীয়া 1 নং কোঁৱৰগাঁৱৰ এই বাট পথটো মানে আমাৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে। এতিয়া মই মোৰ ছোৱালী দুজনী স্কুললৈ থ'বলৈ যাব লাগে, বাৰিষা মানে মই হাহাকাণ্ডৰ নিচিনা অৱস্থা হয়। এতিয়া কালি পৰহিলৈকে যথেষ্ট বৰষুণ দিছে, ৰাস্তা বাট পথ পিছল, স্কুটি লৈ যোৱা হয়, স্কুটি লৈ মানে ল'ৰা ছোৱালী পৰিবলগীয়া নিচিনা অৱস্থা হয়। আৰু মানে কোনো ক'লৈকো যাব নোৱাৰে, অকল মই বুলিয়ে নহয় গোটেই গাঁওখনৰ মানুহে এইটো পথেৰে অহা যোৱা কৰিবলগীয়া হয়। মানে ৰোগী হওক বা অন্যান্য বেলেগ কামতো যোৱা হওক, চাকৰিয়াল সকল হওক, যোনেই নহওক, সকলো আকৌ আলহী অতিথি আহিলেও মানে এইটো ৰাস্তাইদিয়ে যদি আহে আকৌ তেওঁলোকে মানে এই ৰাস্তা বেয়া নাযাওঁ এনেকুৱা নিচিনা ক'বলৈ নিচিনা বাধ্য হয় মানে। আৰু গোটেই শোচনীয় অৱস্থা, আৰু এই শোচনীয় অৱস্থাটো যাতে ঠিক হয় আৰু তাকে চৰকাৰৰ ওচৰত আহ্বান জনাইছোঁ। আমাৰ স্থানীয় বিধায়ক যিহেতু এজন বিভাগীয় মন্ত্ৰীৰ দায়িত্বটো আছে, তেখেতে যদি অকণমান গুৰুত্ব দিলে হয় তেতিয়াহ'লে উন্নতি হ'লহেঁতেন ৰাস্তাই, কিন্তু তেওঁ মানে কাণসাৰ নিদিয়া নিচিনা অনুভৱ হয়। আৰু আপোনালোকৰ যোগেদি মই ইয়াকে অনুৰোধ কৰিছোঁ যাতে অতি সোনকালে যাতে আপোনালোকৰ জৰিয়তে তেওঁ যাতে এই কথাষাৰ দৃষ্টিগোচৰ হৈ আমালৈ যাতে চকু মেলি চায়। আৰু হয়, ইয়াত উপস্থিত আছে বহু মহিলা, গাঁৱৰ প্ৰায় সংখ্যক মহিলাই ওলাইছে, মই কেমেৰাখন দেখিবলৈ অনুৰোধ কৰিছোঁ, দেখিছে আপোনালোকে। এই মহিলাসকলৰ এটাই অনুৰোধ যাতে অতি সোনকালে তেওঁলোকৰ গাঁৱৰ মাজেৰে যিটো পথ গৈছে সেই পথটো যাতে অতি সোনকালে নিৰ্মাণ কৰি দিয়ে। আৰু যিহেতু তেওঁ এজন মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াক ইয়াৰ পৰা এই গাঁৱৰ মহিলাসকলে অনুৰোধ কৰিছে যে অতি সোনকালে তেওঁলোকৰ গাঁৱৰ যিটো পথ, সেই জৰাজীৰ্ণ পথটো যাতে অতি সোনকালে নিৰ্মাণ কৰি দিয়ে।